সন্মুখত 21ৰ বিধানসভা নিৰ্বাচন নিৰ্বাচনক লৈ তৎপৰ হৈছে সকলো ৰাজনৈতিক দল এবাৰ মন্ত্ৰী তথা বিহালী সমষ্টিৰ বিধায়ক ৰঞ্জিত দত্তৰ সন্মুখত প্ৰত্যাবান দিবলৈ সাজু ৰুগেশ্বৰ খান্দোৱাল অখিল ভাৰতীয় জনসংঘৰ ৰাজ্যিক সভাপতি ৰুগেশ্বৰ খান্দোৱাল সম্পূৰ্ণৰূপে সাজু হৈছে আগন্তুক নিৰ্বাচনত বিহালী সমষ্টিত ৰঞ্জিত দত্তক প্ৰত্যাবান দিবৰ বাবে বিহালী সমষ্টিত এবাৰ ফেক্টৰ নহয় মন্ত্ৰী ৰঞ্জিত দত্ত চাহ জনগোষ্ঠীৰ প্ৰভুত্ব থকা বিহালী সমষ্টিটোত দুৰ্নীতিৰ পাহাৰ গঢ়িছে ৰঞ্জিত দত্তই সেয়েহে চাহ জনগোষ্ঠীৰ সন্তান ৰুগেশ্বৰ খান্দোৱালক বিপুল আদৰণি বিহালীৰ চাহ জনজাতি লোকসকলৰ লগতে বিভিন্ন জাতি জনগোষ্ঠী তথা দল সংগঠনৰ বিহালীৰ জনগোষ্ঠীয়ে মোক মাতিছে আপুনি আহক বহুত নেতা আমি দেখিলোঁ চব সম্প্ৰদায়ৰ পৰা দেখিলোঁ গতিকে এবাৰ আমি চাহ জনগোষ্ঠীৰ পৰা এটা চাব বিচাৰিছোঁ গতিকে মোক সকলো মানে অসমীয়া আসামী সম্প্ৰদায়ৰ পৰা বেংগলী সম্প্ৰদায়ৰ পৰা নেপালী সম্প্ৰদায়ৰ পৰা আমাৰ আদিবাসী সম্প্ৰদায়ৰ পৰা সবেই মোক আহ্বান কৰিছে সেইকাৰণে মই বাবা আছে বিশ্বনাথৰ আশীৰ্বাদ লৈ মই ইয়াতে আহিছোঁ ৰঞ্জিত দত্ত ডাঙৰীয়া কোনো সমৰ্থন নাই কাৰণ দুৰ্নীতিৰ পৰা ভৰ্তি হৈ আছে এবাৰ তাৰ একো ফেক্টৰ নাই এইবিলাক হৈ যাব বিশ্বনাথ চাৰিআলিৰ ঐতিহাসিক বিশ্বনাথ ঘাটৰ মন্দিৰত আশীষ লৈ ৰুগেশ্বৰ খান্দোৱালে ইতিমধ্যে আৰম্ভ কৰিছে বিহালী সমষ্টিত ৰাজনীতিৰ কুচকাৱাজ আগন্তুক 21ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা খান্দোৱালক লৈ যথেষ্ট আশাবাদী বিহালীৰ জনতা সমষ্টিৰ বাবে উন্নয়নৰ কাম নকৰা বিশেষকৈ বিহালীৰ চাহ জনজাতি লোকৰ বাবে কোনো কাম নকৰা ৰঞ্জিত দত্তক এশিকনি দিবলৈ সাজু হৈছে বিহালীবাসী সেয়েহে বিহালীৰ প্ৰতিটো সামাজিক কামৰ সৈতে জড়িত হৈ থকা ৰুগেশ্বৰ খান্দোৱালক বিহালীৰ ৰাজনীতিত বিচাৰিছে বিহালীৰ জনতাই উৎফুল্লিত হৈ পৰিছে বিহালীবাসী চাহ মস্তুৰ ল'ৰা যদি ভালকৈ জিকি আহে তেতিয়া আমাৰ গাঁওখনত উন্নতি হ'ব আমি বহুত বস্তু দত্তৰ পৰাতো নাপালোঁ মন্দিৰ এখন আমাৰ পৰি আছে তেনেকুৱা যে টাইলছ দিম অমুক দিম তমুক দিম কৈ এতিয়ালৈকে ই কৰা নাই ৰাস্তা পদূলি তেনেকুৱা যদি য'তে আমাৰ ল'ৰা যদি ভালকৈয়ে হৈ যায় তেতিয়া আমি সুবিধা পাম নিশ্চয় আমিও লাগিম আমি একদম আশা কৰিছোঁ আশীৰ্বাদো দিছোঁ আমি যে হেৰি কৰাঁৱলীয়া মানুহকতো একো নিদিয়ে সেইবিলাকতো আমি নাপাওঁ সুবিধা মন্ত্ৰী ৰঞ্জিত দত্তই ইয়াত মানুহ ৰাইজক সহায় কৰিছে নে নাই সহায় কৰিছে কিন্তু কিছুমান মানুহে পাইছে কিছুমানতো পোৱা নাই মানে নিৰ্দিষ্ট কেইজনমান মানুহ পাইছে কম ভাগে পাইছে মানুহ মানে আমিতো তেনেকৈ একো সুবিধা পোৱা নাই আৰু বিচাৰিব গ'লেও তোমালোকে নাপাবা নহয় এইটোতো কোনো ই নহয় নহয় চৰকাৰৰ বস্তু চবেই পাব লাগে হয় জিকিব বুলি আশা কৰিছোঁ ভিডিঅ' জাৰ্নেলিষ্ট জাহাংগীৰৰ সৈতে বিশ্বনাথৰ পৰা আমিৰ খান আৰু তীৰ্থ বৰা আছাম টকছ।